মৰম স্নেহ পোন্ধৰ দিন আছে, অলপ অলপ পৰিচয় কব লাগিব, সবেই জিকাবলৈ বিচাৰে। আজি সৰু ল'ৰা ছোৱালী কৈছে আপুনি জিকিব, সকলোৱে কৈছে যে দিল্লীত আমাৰ এটা শক্তিশালী কণ্ঠ লাগে, সকলোৱে স্বীকাৰ কৰিছে। কিন্তু এই কথাবোৰ আমি ৰাইজৰ ওচৰত লৈ যাব লাগিব। আঠ পোন্ধৰ দিন কাৰো নিৰ্দেশ কাৰণে ৰৈ থাকিব নালাগে, আমি নিজে আমি ৰাইজৰ ওচৰত গৈ ঘৰে ঘৰে গৈ ৰাইজক কথাবোৰ বুজাব লাগে। নামৰ পাঠ গৈ মহিলাখিনি, যুৱকখিনি, বয়োজ্যেষ্ঠখিনি সকলোৱে যে ৰাইজৰ ওচৰত গৈ আশীৰ্বাদ বিচাৰে, যিখিনি কথা অখিলভোগে ডাঙৰীয়া নিজৰ বক্তৃতা দাঙি ধৰিলে, কিয়নো আমাক এটা শক্তিশালী কণ্ঠ লাগে, সেইখিনি কথা মই ক'লোৱে। আৰু ভৱিষ্যত জিকাৰ পিছত আকৌ আপোনালোকৰ মাজত আহিম, বহলাইকৈ আমি কথাখিনি আলোচনা কৰিম। এই সমষ্টি আৰু এই অঞ্চলৰ বিভিন্ন স্থান, শিক্ষানুষ্ঠান, ধৰ্মীয় অনুষ্ঠান, বিভিন্ন স্থানবোৰ আমি কেনেকৈ আৰু উন্নত কৰিব লাগে আমি বহলাইকৈ আমি আলোচনা সেইদিনা কৰিম। কিন্তু আজি আমাৰ সময়সূচী মোক বেছি দীঘলে ক'বলৈ বিচৰা নাই, সকলোৰে আশীৰ্বাদ মৰম স্নেহ বিচাৰি ইয়াতে নিজৰ চমু দেখাৰ সময়। আজিৰ দিনটো ভাবকচোন যে যদি যদি কাইলৈ গৌৰৱে আমাৰ তিনি নম্বৰ মন্ত্ৰী হৈ গ'ল, হ্যাঁ মানে ফরেন মিনিষ্টাৰ হৈ গ'ল, আমাৰ কৈ ভাৰতৰ কৈ যেতিয়া আমেরিকার লগত কথা পাতিবলৈ যাব, এটা অসমীয়া যাব, আপোনালোকৰ কেনেকুৱা ভাল লাগিব নিজে ভাবছো, হয়নে নহয়? তো গতিকে আমি সকলোৱে মিলি গৌৰৱক এবাৰ ভোট দিব লাগিব। মই বেলেগ একো নকওঁ, আমাৰ এই পঞ্চায়তৰ পৰা মোক বহুত আশীৰ্বাদ দিছিলে, মোক বহুত ভোট দিছিলে, যিমান ভোট মই পাইছিলোঁ তাতকৈ দুগুণ ভোট এবাৰ পাব লাগিব। মোক জেইলত থাকোঁতে আপোনালোকে শিৱসাগৰৰ পৰা 15,000 ভোটত জিকাইছিলে, এবাৰ গৌৰৱক আমি 30,000 ভোটত জিকাব লাগে। 30,000 গতিকে মই আপোনালোকে দেখিছিলো, মই আপোনালোকৰ বিধায়ক হিচাপে এক্টিভ হৈ থাকোঁতে নাই অনবৰতে, হয়নে নহয়? তো তেনেকে একদম এক্টিভ সাংসদ গোটেই ভাৰতবৰ্ষৰ ভিতৰত নাম কৰা সাংসদ এজন পাবৰ কাৰণে আমাৰ এটা সৌভাগ্য হৈছে। ভুলতো তপন গগৈ ভোট নিদিব, 100 বছৰ ভোট দি থাকিলেও তপন গগৈ বুঢ়া বয়সত যদি মন্ত্ৰী হয় ফাইচিবলৈ নোপোৱা মন্ত্ৰী হ'ব পাৰে। আমাৰ গৌৰৱে প্ৰথম মন্ত্ৰী হৈ একেবাৰে ভাৰতবৰ্ষৰ 2 নম্বৰ বা 3 নম্বৰ মন্ত্ৰী হ'ব, হয়নে? গতিকে তেনেকুৱা মানুহটো ভোট নিদি নিজৰ ভোটটো নষ্ট নকৰে। দেই সকলোকে নমস্কাৰ জনাইছোঁ আৰু গৌৰৱক সকলোকে আশীৰ্বাদ দিবৰ কাৰণে সকলোকে মই অনুৰোধ জনাইছোঁ। গৌৰৱ গগৈ জিন্দাবাদ, জিন্দাবাদ, জিন্দাবাদ। গৌৰৱ গগৈ জিন্দাবাদ, জিন্দাবাদ, জিন্দাবাদ।